ভাত বুলি পতান দিলে নেকি বাৰু? প্ৰথমতে ধান বুলিয়েই কৈছিল, পিছতহে ৰাইজে গম পালে এয়া পতানহে দিলে। জিলা নোপোৱাৰ ক্ষোভত জ্বলিছে বজালি। কিছু বছৰ পূৰ্বে বজালি জিলা হ'ল বুলি দুই এক শিল্পীয়ে গীতো গাল, উপায়ুক্তও নিযুক্তি দিছিল, কিন্তু তাৰ পিছত পতান ওলাল বৃহত্তৰ বজালি জিলাত। কাটি দিলে জিলা, আকৌ ঘোষণা কৰিলে বোলে বিশ্বনাথ তামোলপুৰ হোজাৰ পিছতে বজালিও জিলা হ'ল। যদি জিলাই হ'ল তেনেহ'লে এয়া কি হ'ল? জিলা কৰ্তনৰ পিছতে বজালিৰ বাঘমৰাত আছুৰ উদ্যোগত বিভিন্ন দল সংগঠনৰ টায়াৰ জ্বলাই নিশা প্ৰতিবাদ। কেবিনেটে এইবাৰ বজালিক উপজিলা বুলিহে ঘোষণা কৰিলে। মন্ত্ৰী ৰঞ্জিত দাসৰে ষড়যন্ত্ৰ নেকি? গোটেই বজালি অচল কৰি দিম, কাৰণ বজালি আমাৰ আবেগ, বজালিক লৈ আমাৰ বিভিন্ন প্ৰতিবাদৰ অন্তৰ আমাৰ চৰকাৰে এই জিলাখন প্ৰদান কৰিছিল। আজি জিলাক লৈ কিয় ৰঞ্জিত দাসে হেতালি খেলিলে? অসম চৰকাৰৰ দ্বিতীয় কেবিনেট মন্ত্ৰীগৰাকীয়ে কিয় জিলাখন ৰাখিব নোৱাৰিলে? ইফালে আকৌ বিধায়ক মনোৰঞ্জন তালুকদাৰে গমেই পোৱা নাই বজালিতে আছেনে বৰপেটাতে আছে। এদিন বজালি বুলি ক'ব, এদিন বৰপেটা বুলি ক'ব। এতিয়া বজালি জিলা হ'ব ঘোষণা কৰি দিয়াৰ পিছত যোৱা পৰহি যিখন নটিফিকেশ্যন ওলাইছে গভৰ্ণৰৰ পক্ষৰ পৰা, সেইখন নটিফিকেশ্যনতো দেখা গৈছে যে বজালিটো জিলা এতিয়া নাই, বজালি মহকুমা হৈ গ'ল। পূৰ্বতে মহকুমা আছিল, সেই মহকুমা হিচাপে বৰপেটা জিলাৰ অন্তৰ্ভুক্ত কৰি এখন নটিফিকেশ্যন আহিছে। এতিয়া বিষয়টো লৈ পেলাই যথেষ্ট উত্তেজনা হৈছে। কালি বজালিত হাজাৰ হাজাৰ মানুহ ৰাজপথলৈকে নামিছে। ইপিনে বৰপেটাত আনন্দ উৎসৱ হৈছে যে পুনৰ বৰপেটা জিলাখনেই থাকিল, কাৰণ বৰপেটাৰো অংগ খট কৰাৰ অভিযোগ উত্থাপন কৰি বৰপেটাৰ মানুহে এটা আন্দোলন কৰিছিল। মহকুমাৰ পৰা জিলা দিলে, কিন্তু জিলাৰ পৰা অধুন্নতি হৈ হ'লগৈ উপজিলা। কোনো কাৰণতে মানি নলয় বজালিবাসীয়ে। নাগৰিক সন্থাৰ পৰা আৰম্ভ কৰি দল সংগঠনে সুকীয়া সুকীয়াকৈ সকলোৱে অব্যাহত ৰাখিছে ব্যাপক প্ৰতিবাদ। উপজিলাৰ টোপ নালাগে, লাগে জিলা। চৰকাৰৰ কেবিনেট সিদ্ধান্তই জ্বলাইছে এতিয়া বজালি। লক্ষণীয়ভাৱে নিমাত হৈ আছে স্থানীয় বিধায়ক তথা মন্ত্ৰী ৰঞ্জিত দাস। ধান বুলি পতান দিয়া কাৰ্যক মানি ল'ব পৰা নাই বজালিবাসীয়ে। পিছে প্ৰতিবাদৰ ফল কি হয় সেয়া সময়তহে গম পোৱা যাব। ইফালে বিশ্বনাথ তামোলপুৰ আৰু হোজাই লাভ কৰিছে পূৰ্ণ জিলাৰ মৰ্যাদা। পাঠশালাৰ পৰা ধ্ৰুৱজ্যোতি তালুকদাৰৰ সহযোগত ব্যুৰো ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।